নমস্কার স্বাগতম জানাইছো আপুনি চাইছে দ্রুত সংবাদ পদ্মশ্রী বিৰুবালা ৰাভাৰ দেহাৱসান সোমবাৰে পুৱা 9:23 মিনিটত শেষ নিশ্বাস ত্যাগ কৰিলে পদ্মশ্রী বিৰুবালা ৰাভাৰ ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠানত শেষ নিশ্বাস ত্যাগ ডাইনী অন্ধবিশ্বাসৰ বিৰুদ্ধে যুঁজি আছিল কৰি আছিল সংগ্ৰাম 2021 চনত আগবঢ়োৱা হৈছিলে পদ্মশ্রী সন্মান সমাজ সংস্কাৰক বিৰুবালা ৰাভাৰ মৃত্যুৰ শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মহান সমাজ সংস্কাৰ গৰাকীৰ মৃত্যুত ৰাজ্যখনৰ বাবে এটা অপ্ৰণীয় ক্ষতি বুলি মন্তব্য মুখ্যমন্ত্ৰী গৰাকীৰ শোকসন্তপ্ত পৰিয়ালটি লৈ মুখ্যমন্ত্ৰীয়ে গভীৰ সমবেদনা জ্ঞাপন কৰিছে গোৱালপাৰা ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব বিৰুবালা ৰাভাৰ অন্ত্যেষ্টিক্ৰিয়া মন্ত্ৰী জয়ন্তমল্ল বৰুৱা আৰু চন্দ্ৰমোহন পাটোৱাৰীক দিয়া হৈছে অন্ত্যেষ্টিক্ৰিয়াৰ দায়িত্ব বিগত দুটা দশক ধৰি অন্ধবিশ্বাসৰ বিৰুদ্ধে যুঁজ দি আছিল পদ্মশ্রী বিৰুবালা ৰাভাই পদ্মশ্রী ডক্টর বিৰুবালা ৰাভাৰ মৃত্যুত গোৱালপাৰা জিলাৰ ৰাভা জনজাতি গাঁও বদামাল গাঁওখনত শোকৰ বন্যা বিৰুবালা ৰাভাৰ আত্মাৰ চিৰশান্তিৰ বাবে এক মিনিট সময় মৌন প্ৰাৰ্থনা কৰিলে গাঁওবাসীয়ে গুৰুত্বপূৰ্ণ চৰকাৰী কাৰ্যসূচীলৈ ইৰাণ অভিমুখে যাত্ৰা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কেন্দ্ৰীয় বন্দৰ জাহাজ পৰিবহণ আৰু জলপথ মন্ত্ৰীগৰাকীয়ে সোমবাৰে পুৱাই ভাৰতীয় বিমান বাহিনীৰ এখন বিশেষ বিমানযোগে ইৰাণলৈ ৰাওনা হয় ভাৰতে ইৰাণৰ চাবাহাৰ বন্দৰ দীর্ঘম্যাদী লিজত লওয়াটো সুনিশ্চিত করে গুরুত্বপূর্ণ চুক্তি স্বাক্ষর করার সম্ভাবনা আছে ঐতিহাসিক অনুষ্ঠানত ভারত সরকার হয়ে অংশগ্রহণ করব কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে বৈরাজ্যত অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ প্রচার অভিযান অব্যাহত দেওবাৰে অরবিন্দ কেজরিওয়ালৰ দুর্গ দিল্লীত অসমৰ মুখ্যমন্ত্রীগৰাকীয়ে নির্বাচনী প্রচার ভাগ লোৱাৰ পিছত সোমবাৰে আজি অর্থাৎ পাঞ্জাবত নির্বাচনী প্রচারত ভাগ লয় ডক্টর হিমন্ত বিশ্ব শর্মায় পাঞ্জাবৰ পাটিয়ালাত সোমবাৰে ডক্টর হিমন্ত বিশ্ব শর্মাৰ বিজেপি প্রার্থীগৰাকীৰ মনোনয়ন দাখিল পর্বত উপস্থিত থাকি ভাগ লোৱাৰ লগতে পাটিয়ালাতে এক দীঘলীয়া রোড শ্বতো অংশগ্রহণ করে রাষ্ট্রীয় পর্যায়ের এগৰাকী নেতা হিসাবে ক্রমে অসমৰ মুখ্যমন্ত্রীগৰাকীৰ গুরুত্ব বৃদ্ধি পাইছে শীঘ্রে সলনি হব পাৰে ৰাজ্যিক বিজেপিৰ সভাপতি মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ মাজতে নতুন ৰাজ্যিক বিজেপিৰ সভাপতিক লৈ আৰম্ভ হৈছে চৰ্চা চলিত বৰ্ষতে সামৰণি পৰিব ভৱেশ কলিতাৰ কাৰ্যকাল ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে চৰ্চাত আছে মন্ত্ৰী যোগেন মোহনৰ নাম সোমবাৰে দেশত চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈ আছে আৰু দেশৰ 10খন ৰাজ্যৰ 96টা সমষ্টিত প্ৰসাদ বজাৰৰ পৰা ভোটযুদ্ধ হৈছে অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টি তথা 25খন আসনৰ বাবে অনুষ্ঠিত হৈছে ভোটদান পৰ্ব চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত 96টা সমষ্টিত সোমবাৰে ইভিএমত বন্দী হ'ব মুঠ 1,717গৰাকী প্ৰাৰ্থীৰ ভাগ্য 9খন ৰাজ্য আৰু এটা কেন্দ্ৰশাসিত অঞ্চলত চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে আজি একেলগে অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাত অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচনো অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগনমোহন ৰেড্ডীয়ে পুৱাই সাব্যস্ত কৰিলে ভোটদান অন্ধ্ৰপ্ৰদেশৰ লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচনো অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ বিধানসভাৰ বিৰোধী দলৰ নেতা তেলেগু দেশম পাৰ্টীৰ মুৰব্বী চন্দ্ৰবাবু নাইডুৱে পুৱাই সাব্যস্ত কৰিছে ভোটদান আৰু অন্ধ্ৰপ্ৰদেশত লোকসভাৰ লগতে একেলগে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচনো তেলেঙ্গানার প্রাক্তন মুখ্যমন্ত্রী তথা বিআরএসের মুরব্বী কে চন্দ্রশেখর রাওয়ে সাব্যস্ত করেছে ভোটাধিকার তেলেঙ্গানার সিদ্দিপেটর চিন্তানদাকার ভোটগ্রহণ কেন্দ্রটির ভোটদান সাব্যস্ত করলে মুরব্বীগিয়ে বিআরএসর তেলেঙ্গানার হায়দ্রাবাদ সমষ্টির চারিবারের সাংসদ আসাদুদ্দিন ওয়েসিয়ে সোমবারে পুয়ায় সাব্যস্ত করেছে নিজের ভোটাধিকার এ আই এম আই এমর মুরব্বীগীর বিরুদ্ধে বিজেপির প্রার্থীত্বরে প্রতিদ্বন্দ্বিতাত নামিছে অভিনেত্রী মাধুরীলতা দক্ষিণ ভাৰতৰ ছবি জগতৰ জনপ্ৰিয় অভিনেত্ৰী মাধুৰীলতাই পুৱাই সাব্যস্ত কৰিলে ভোটাধিকাৰ তেলেংগানা হায়দৰাবাদ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থীত্বৰে প্ৰতিদ্বন্দ্বিতা কৰিছে অভিনেত্ৰী মাধুৰীলতাই হায়দৰাবাদ সমষ্টিৰ চাৰিবাৰৰ সাংসদ আসাদুদ্দিন ওৱেছিৰ বিৰুদ্ধে যুঁজত নামিছে মাধুৰীলতা কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙে পুৱাই সাব্যস্ত কৰিছে নিজৰ ভোটাধিকাৰ গিৰিৰাজ সিঙৰ বিহাৰৰ বেগুচৰাই সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থীত্ব পাই তেওঁ যুঁজত নামিছে নিৰ্বাচনী 4 জুনৰ ভাগ্য নিৰ্ধাৰণ হ'ব বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ টলিউডৰ জনপ্ৰিয় অভিনেতা আলু অৰ্জুনে পুৱাই সাব্যস্ত কৰিলে নিজৰ মতাধিকাৰ আৰু হায়দৰাবাদৰ জুবলি হিলছৰ এটা ভোটদান কেন্দ্ৰত নিজৰ মতাধিকাৰ সাব্যস্ত কৰিলে টলিউডৰ জনপ্ৰিয় অভিনেতাগৰাকীয়ে চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ সমান্তৰালকৈ অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যাত অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচনো সোমবাৰে অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা 172টা বিধানসভা সমষ্টিৰ এটা পৰ্যায়তে অনুষ্ঠিত হৈছে ভোটদান উৰিষ্যাত 147টা বিধানসভা সমষ্টিৰ ভিতৰত প্ৰথম পৰ্যায়ত আজি 28খন আসনৰ বাবে ভোটযুদ্ধ হৈছে সোমবাৰে পুৱা 7 বজাৰ পৰা আৰম্ভ হোৱা ভোটদান প্ৰক্ৰিয়া সামৰণি পৰিব সন্ধিয়া 6 বজাৰ লগে লগে উৰিষ্যাৰ প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে 243গৰাকী প্ৰাৰ্থীয়ে উৰিষ্যাত 20 মে' দ্বিতীয় পৰ্যায় 25 মে' তৃতীয় পৰ্যায় আৰু 1 জুনত অনুষ্ঠিত হ'ব চতুৰ্থ পৰ্যায়ৰ বিধানসভা নিৰ্বাচন 4 জুনৰ লোকসভা নিৰ্বাচনৰ লগতে ঘোষণা কৰা হ'ব উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ ফলাফল 370 অনুচ্ছেদ বাতিল হোৱাৰ পিছত জম্মু কাশ্মীৰৰ নিৰ্বাচন শ্ৰীনগৰ লোকসভা আসনৰ বাবে সোমবাৰে অনুষ্ঠিত হোৱা প্ৰথমটো নিৰ্বাচন চিয়া নেতা আগা ছয়েদ ৰুহুল্লা মেহদীৰ বিৰুদ্ধে অৱতীৰ্ণ পিডিবি দলৰ আশ্ৰাফ মীৰ
মঙ্গলবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ 18 সংখ্যক লোকসভাত প্ৰতিনিধিত্ব কৰাৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে পুনৰবাৰ বাৰাণসী সমষ্টিৰ পৰা নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতাত নামিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এইবাৰ তৃতীয়বাৰৰ বাবে উত্তৰ প্ৰদেশৰ বাৰাণসী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বাৰাণসী মনোনয়ন দাখিল কৰাৰ পূৰ্বে সোমবাৰে আজি মন্দিৰ নগৰীখনত এক বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী গৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মনোনয়ন দাখিল পৰ্ব তথা ৰোড শ্ব'ৰ বাবে সমগ্ৰ বাৰাণসীতে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে বাৰাণসী হিন্দু বিশ্ববিদ্যালয়ৰ গেটৰ পৰা কাশী বিশ্বনাথ ধামৰ চতুৰ্থ গেটখনলৈকে প্ৰধানমন্ত্ৰী গৰাকীয়ে এক বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব হিমাচল প্ৰদেশৰ হামিৰপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী অনুৰাগ ঠাকুৰে দাখিল কৰিলে মনোনয়ন পত্ৰ সোমবাৰে হামিৰপুৰৰ জিলা দণ্ডাধীশৰ কাৰ্যালয়ত সহস্ৰাধিক সমৰ্থকক লগত লৈ মনোনয়ন পত্ৰ দাখিল কৰিলে বিজেপিৰ প্ৰাৰ্থী অনুৰাগ ঠাকুৰে উত্তৰ প্ৰদেশৰ ৰায়বৰেলীৰ সোমবাৰৰ পৰা নিৰ্বাচনী প্ৰচাৰ কৰি আছে কংগ্ৰেছ নেতা তথা প্ৰাৰ্থী ৰাহুল গান্ধীয়ে লগতে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ হৈ তেওঁৰ ভগ্নী তথা দলীয় নেত্ৰী প্ৰিয়ংকা গান্ধী বাদ্ৰায়ো নিৰ্বাচনী প্ৰচাৰ কৰিছে ৰায়বৰেলী সমষ্টিত এই সমষ্টিটো 20 মে'ত অনুষ্ঠিত হ'ব নিৰ্বাচন গোলাঘাট আৰক্ষীৰ গুলীত আহত ব্যক্তিৰ মৃত্যু ঘটিছে জি এম চি এইচত চিকিৎসাধীন অৱস্থাতে মৃত্যু ঘটিল বাবা শ্যামৰ 30 এপ্ৰিলত গুলীবিদ্ধ হৈছিল বাবা শ্যাম দুগৰাকী লোকক চোকাস্ত্ৰৰে আক্ৰমণ কৰিছিলে বাবা শ্যামে মতা হৈছিল আৰক্ষীক পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীক গুলী কৰিছিল আৰক্ষীৰ গুলীত আহত বাবা শ্যামক ভৰ্তি কৰোৱা হৈছিলে জি এম চি এইচত 12 দিনে জি এম চি এইচত চিকিৎসাধীন হৈ আছিল গুলীবিদ্ধ বাবা শ্যাম পৰিয়াল তথা ৰাইজৰ মতে মানসিকভাৱে অসুস্থ হৈ আছিল বাবা শ্যাম গুলীবিদ্ধ বাবা শ্যামৰ মৃত্যুৰ পিছতে কুমাৰপট্টিতে তীব্ৰ প্ৰতিক্ৰিয়া আৰক্ষী গুলীওৱাৰ অধিকাৰ কোনে দিলে বুলি প্ৰশ্ন পৰিয়াল তথা ৰাইজৰ আৰক্ষীৰ বিৰুদ্ধে ক্ষোভত ফাটি পৰিছে ন্যায় দাবী কৰিছে শ্যামৰ পৰিয়ালে আৰু পৰিয়ালটোৰ ভৰণ পোষণৰ দায়িত্ব চৰকাৰক ল'বলৈ কৰিছে আহ্বান ডিব্ৰুগড়ত গৰু চোৰৰ সন্ত্ৰাস নিশা পাঁচ আলিত পথৰ কাষতে থকা এটা গৰুক এখন বিলাসী বাহনত উঠাই লৈ যোৱাৰ সময়তে স্থানীয় কেইজনমান যুৱকে প্ৰত্যক্ষ কৰিলে খেদি খেদি জব্দ কৰিলে বাহনখন আৰু এই ঘটনাত যুৱককেইজনে বাহনখন জব্দ কৰে যদিও চোৰৰ দলটো কিন্তু বাহন এৰিয়ে পলায়ন কৰিবলৈ সক্ষম হয় উত্তৰ গুৱাহাটীৰ গৌৰীপুৰ আৰক্ষীৰ জালত পৰিছে ছাগলী চোৰ এইবাৰ ধৃত চোৰকেইটা গুৱাহাটীৰ ভৱেশ বৰ্মন আৰু অপু ৰয় বেলিনো বাহন লৈ তাত ছাগলী ভৰাই পলায়ন কৰিছিলে চোৰ দুটাই ছাগলী চুৰিত ব্যৱহৃত বিলাসী বাহনখনো জব্দ কৰিছে সমগ্ৰ চুৰি কাৰ্যৰ দৃশ্য ধৰি ৰাখিলে চি চি কেমেৰাই বৃহত্তৰ বটদ্ৰৱাৰ পাৰ্শ্বৱৰ্তী দগাত বাণিজ্য মেলাৰ নামত চলিছে অশ্লীল নৃত্য শ্ৰী শ্ৰী বালিভুই বৰ এলেঙি সত্ৰৰ ভূমিত এই অশ্লীল নৃত্যৰ কাৰ্যক তীব্ৰ গৰিহণা দিছে সচেতন মহলে সত্ৰ পৰিচালনা সমিতিৰ অজ্ঞাতে বাণিজ্য মেলা অনুষ্ঠিত কৰাৰ অভিযোগ আৰু ইয়াৰ সন্দৰ্ভত নগাঁও জিলা আয়ুক্তক অভিযোগ দাখিল কৰা হৈছে বিহু নৃত্যৰ নামত গোলাঘাটত চলিল বিকৃত নৃত্য মৰঙী মৌজাৰ এখন বিহু মঞ্চত বিহু অনুষ্ঠানৰ নামত বিকৃত নৃত্য প্ৰদৰ্শন কৰাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে চাৰিওফালে অপসংস্কৃতিৰ পোহৰ মেলিলে বিহুৰ অনুষ্ঠানৰ নামত ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা দুটা ভিডিঅ'ই ব্যাপক বিতৰ্কৰ সৃষ্টি কৰিছে কামপুৰত এজন গাঞ্জা সৰবৰাহকাৰী পৰিছে আৰক্ষীৰ জালত ধৃত গাঞ্জা সৰবৰাহকাৰীটো ঢিং থানাৰ অন্তৰ্গত চুতাৰ গাঁৱৰ ইদ্ৰিচ আলী ধৃত সৰবৰাহকাৰীটোৰ পৰা 1 কেজি 680 গ্ৰাম গাঞ্জা জব্দ কৰা হৈছে গৌৰীপুৰৰ ফলিমাৰীত এজন ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে 6 নম্বৰ বীৰ সিং চৰৰ নস্কৰ আলী নামৰ যুৱকজনৰ পৰা আৰক্ষীয়ে 4টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ লগতে 3টা মোবাইল ফোন জব্দ কৰিছে দীৰ্ঘদিনৰ পৰাই নিচাজাতীয় দ্ৰব্য ঘৰৰ পৰাই বিক্ৰী কৰি আহিছিল নস্কৰ আলীয়ে কাজিৰঙাত গ্ৰাহকৰ ৰূপত অহা প্ৰবঞ্চকে ব্যক্তিগত পৰ্যটক নিবাসৰ গৰাকীৰ পৰা লুটি নিলে সোণৰ অলংকাৰ জল চাটুৰিৰে পৰিষ্কাৰ কৰোঁ বুলি সোণৰ চেইন আৰু আঙুঠি লৈ উঠা হৈছে বাইকত অহা প্ৰবঞ্চক ঘটনা সন্দৰ্ভত আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে আৰক্ষী আৰম্ভ কৰিছে তদন্ত এটি কালভাৰ্ট বহুৱা কেন্দ্ৰ কৰি বাইহাটা চাৰিআলিৰ পায়কানা গাঁৱৰ দুই ভাতৃয়ে আক্ৰমণ কৰিলে পত্নী তদাৰকৰ দায়িত্বত থকা উপেন ডেকা নামৰ এগৰাকী লোকক বিৰাজ ডেকা আৰু নীলমণি ডেকাৰ আক্ৰমণত কঁকালৰ হাড় ভাঙিছে উপেন ডেকা সম্প্ৰতি এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আঘাতপ্ৰাপ্ত উপেন ডেকা স্থানীয় ৰাইজে দোষীক উপযুক্ত শাস্তি দিয়াৰ দাবী তুলিছে ইতিমধ্যে উপেন ডেকাৰ পৰিয়ালৰ লগতে গাঁও উন্নয়ন সমিতিয়ে বিৰাজ ডেকা আৰু নীলমণি ডেকা শাস্তি প্ৰদানৰ দাবীত চাংচাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে শিৱসাগৰ বেতবাৰীৰ বালিবাট আৰু চেঙেলিবাৰী চাৰিআলি সংযোগী কৰকাটনী পথটো বিধ্বস্ত হৈ পৰিছে দীৰ্ঘদিনে মেৰামতি নকৰাৰ ফলত পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হোৱাত মৰণ ফান্দলৈ পৰিণত হৈছে পথটো ইয়াৰে পৰিপ্ৰেক্ষিতত বৃহত্তৰ অঞ্চলৰ ৰাইজে অতি বিপদ সংকুলভাৱে যাতায়াত কৰিবলগীয়া হৈছে জুৰিয়াৰ টান বৰুণকুৰি জল জীৱন মিছনৰ কোটিটকীয়া আঁচনিৰ নামত ব্যাপক দুৰ্নীতি অনিয়মৰ অভিযোগ উঠিছে আঁচনি নিৰ্মাণত ব্যৱহাৰ কৰা বালি শিল চিমেণ্ট ৰদ আদি বিভিন্ন অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ স্থানীয় লোকৰ যাৰ বাবে স্থানীয় ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিছে ওদালগুৰিৰ এটা অঞ্চলৰ ৰাইজে ওদালগুৰিৰ খ্ৰীষ্টানপাৰাতো কলসী পাৰ পাইপ পানী যোগান আঁচনিখনৰ কাম দুবছৰ আগতে সম্পূৰ্ণ হ'ল যদিও আজিলৈকে আঁচনিখনৰ দুৱাৰ কিন্তু খোল নাখালে যাৰ ফলত হাবি বনানীৰে আগৰি পৰিছে আঁচনিখন
তামুলপুর জেলা গোরেসরৰ বৰকুছলাত বিধ্বস্ত হৈ পৰিছে দলং পুনৰ নিৰ্মাণত নামত হৈছে কেৱল ভেকু ভাওনাহে বিধ্বস্ত দলংখন পুনৰ নিৰ্মাণৰ নামত ঠিকাদাৰ ইমদান হোসেনৰ বিৰুদ্ধে হেমাহিৰ অভিযোগ আনিছে দলং নিৰ্মাণৰ কাম আধৰক এৰি যাবলৈ খোজোতে ৰাইজে আবদ্ধ কৰিলে ঠিকাদাৰ বয় বস্তুৰ লগত দলংৰ কামত ব্যৱহৃত গাড়ী আবদ্ধ কৰি ৰাখে মহানগৰী মালিকৰ কল্যাণনগৰত অসীন কোলাপুকৰ আতংক দেখা গৈছে প্ৰায় সপ্তাহ ধৰি এই অসীন পুকৰ সংকিত হৈ পৰিছে স্থানীয় লোকসকল মালিকা কল্যাণনগৰৰ 4-5 ঘৰ মানুহৰ ঘৰ দেখিবলৈ পোৱা গৈছে অসীন পুকবিধ গোসাইগাঁও জিএস ৰোডৰ হাসৰাৱাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰী কঢ়িওৱা টাটা মেজিক আৰু কাৰ 40 নম্বৰ বিহীন বলেৰো পিকআপ বাহন এখনৰ মুখামুখি সংঘৰ্ষ আৰু এই দুৰ্ঘটনাটোত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 9 জনকৈ লোক আহত দুজনৰ অৱস্থা অতি সংকটজনক পূজাত বনৰিয়া হাতী মুক্ত বিচৰণ হুজাই ঠেপেলাগুৰি বনাঞ্চলৰ দাঁতিৰ পৰা কপিলিৰ পাৰত দিন দুপৰতে হাতীৰ বৃহৎ জাকে মুক্ত বিচৰণ কৰিছে দিন দুপৰতে হাতীৰ জাকে মুক্ত বিচৰণ কৰাত আতংকিত হৈ পৰিছে অঞ্চলবাসী বিলাসীপাৰাত বিৰল প্ৰজাতিৰ কাছ হৈছে উদ্ধাৰ নয়াহাটৰ ফকিৰা নিঝাৰ এখনি বিলৰ পৰা মাছমৰীয়া উদ্ধাৰ কৰিছে এই কাছটো আৰু পিছত স্থানীয় ৰাইজৰ তৎপৰতাত মাছমৰীয়াজনে ৰোকাখাতা খণ্ড বন বিভাগৰ হাতত গতাই দিলে বিৰল প্ৰজাতিৰ কাছটো রঙাপাড়া ফুলবাড়ি চাহবাগিচাত অমর তাঁতির সফলতা সদ্যঘোষিত উচ্চতর মাধ্যমিক শিক্ষান্ত পরীক্ষাত কলা শাখাত 90.06% নম্বর লাভ করে গৌরব কহিয়া আনিছে মেধাবী ছাত্র অমর তাঁতিয়ে পিতৃহারা অমর তাঁতির সাফল্যত আনন্দিত বাগিচাখনের আবাসীসকল ধনের অভাবত আধাটি চিকিৎসা সামরি ঘরলৈ ঘুরাই আনবলৈ বাধ্য হয়েছে শ্যাম মরানক এক পথ দুর্ঘটনা গুরুতরভাবে আঘাতপ্রাপ্ত হয়ে এটা জীবন মৃত্যুরে যুঁজ দি আছে যুবকজনে আর্থিকভাবে জুরুলা শ্যামর উন্নত চিকিৎসার রাইজরপরা সহায়ার হাত বিচারিছে যুবকজনের পরিয়ালে মহাপুর বালিজান চারিখেলিয়া রীনা বরুয়া নামের মহিলাগুলিয়ে ধূপকাঠির ক্ষুদ্র উদ্যোগ এটা স্থাপন করে কুড়ি সংখ্যক মহিলা কর্মসংস্থাপনের বাদ মুক্তি করে চর্চালে আহিছে 15 বিধক সুগন্ধির ধূপ প্রস্তুত করা মহিলাগুলিয়ে রাজ্য সরকারের জড়িয়ে নতুন দিল্লির প্রধানমন্ত্রী নরেন্দ্র মোদীর সহ বার্তালাপ করবলে সক্ষম হয়েছে মৎস্য পালনের জড়িয়ে স্বাবলম্বী তার বাদ মুক্তি করেছে টিংখাঙর তপন বরুয়া নামের লোকগুলি বিগত কেবাবছর ধরে কৃষিকর্মের কম পরিসরের ভূমিতে পুখুরী খান্দি নীতি নিয়ম অনুসারে মীন পালন করে বছরের যথেষ্ট উপার্জনের বাদ মুক্তি করেছে মৰাণৰ সমীপৰ খোৱাং সমষ্টিৰ নাহৰণি সোণোৱাল গাঁৱত সোণোৱাল কছাৰীসকলৰ পৰম্পৰাগত বহুৱা নৃত্য প্ৰদৰ্শন কৰা হৈছে প্ৰতি বছৰৰ দুবছৰৰ অন্তৰে অন্তৰে গাঁওখনত বহুৱা নৃত্য প্ৰদৰ্শন হৈ আহিছে সোণোৱাল কছাৰীসকলৰ ই এক ধৰ্মীয় পৰম্পৰা কৃষ্ণচূড়া ৰাধাচূড়া সোণা আৰু এজাৰৰ ৰঙেৰে ৰঙীন হৈ পৰিছে আই আই টি গুৱাহাটীৰ চৌপাশ বতৰৰ নানান ফুলৰ ৰঙেৰে হাইতাল বোলাইছে গুৱাহাটী আই আই টি প্ৰকৃতিৰ এক অনন্য দৃষ্টিনন্দন পৰিৱেশ তেজপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাক্তন সাংসদ ঈশ্বৰ প্ৰসন্ন হাজৰিকাৰ দেহাৱসান প্ৰাক্তন সাংসদগৰাকীৰ মৃত্যুত এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ শোক প্ৰকাশ গুৱাহাটী মহানগৰীত আই পি এলৰ উন্মাদনা বৰ্ষাপাৰাত অনুষ্ঠিত হ'বলগীয়া আই পি এলৰ মেচৰ বাবে গুৱাহাটীত বাহৰ পাতিছে পাঞ্জাব কিংছ দলটোৱে দেওবাৰে গুৱাহাটীত উপস্থিত হোৱা পাঞ্জাব কিংছৰ খেলুৱৈসকল আছে হোটেল বিমানতা সোমবাৰে গুৱাহাটীত উপস্থিত হ'ব ৰাজস্থান ৰয়েলছৰ টীম প্লে অফত স্থান নিশ্চিত কৰাৰ বাবে পাঞ্জাব কিংছৰ বিৰুদ্ধে 15 মেত বৰ্ষাপাৰাত খেল আছে খেলত নামিব ৰাজস্থান ৰয়েলছ আই পি এলৰ দুখনকৈ মেচৰ বাবে সাজু হৈছে অসম ক্ৰিকেট সন্থা 19 মেত হোম গ্ৰাউণ্ড বৰ্ষাপাৰাত ৰাজস্থান ৰয়েলছে যুঁজিব প্লে অফত স্থান নিশ্চিত কৰি পইণ্ট তালিকাত শীৰ্ষত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে আৰু 15 মেত প্ৰীতি জিন্তা আৰু 19 মেত ক্ষমা কৰিব বলিউডৰ বাদশাহ শ্বাহৰুখ খান খেল উপভোগ কৰিবলৈ গুৱাহাটীলৈ অহাৰো পূৰ্ণ সম্ভাৱনা আছে অৰুণাচল প্ৰদেশত টাৱাঙত নিৰ্মাণ কৰা হৈছে এখন ফুটবল গ্ৰাউণ্ড সমুদ্ৰ পৃষ্ঠৰ পৰা 8,700 ফুট উচ্চতাত অৱস্থিত এই ফুটবল খেলপথাৰখনত ৰাজ্যখনৰ বহু প্ৰতিভাৱান খেলুৱৈয়ে অনুশীলন কৰিব পাৰিব 56 সংখ্যক এছিয়ান বডি বিল্ডিং এণ্ড ফিজিক্স স্পৰ্টছ চেম্পিয়নশ্বিপত উজলিছে অৰুণাচলৰ হিলাং য়াজিক নামৰ মহিলাগৰাকী এইবাৰ বডি বিল্ডিং এণ্ড ফিজিক্স স্পৰ্টছ চেম্পিয়নশ্বিপত ভাৰতৰ প্ৰতিনিধিত্ব কৰিব অৰুণাচল প্ৰদেশৰ খেলুৱৈগৰাকীয়ে বাৰাণসী যাত্ৰাৰ পূৰ্বে বিহাৰৰ পাটনা চাহিব গুৰুদ্বাৰত উপস্থিত হৈ লাংকাৰ অনুষ্ঠানত ভাগ ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লাংকাৰ উপস্থিত ভক্তসকলৰ মাজত নিজ হাতেৰে খাদ্য বিতৰণ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে সোমবাৰে লোকসভা নিৰ্বাচনত ভোটগ্ৰহণ কেন্দ্ৰ দেখিবলৈ পোৱা গ'ল ব্যতিক্ৰমী দৃশ্য ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা বয়োজ্যেষ্ঠ ভোটাৰসকলক ফুলচটীয়া অভিবাদন জনোৱা হয় ইজৰাইল পেলেষ্টাইনৰ যুদ্ধক লৈ আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে দিছে এক প্ৰতিশ্ৰুতি আমেৰিকাত ইজৰাইল বিৰোধী বিক্ষোভত লিপ্ত হোৱা ছাত্ৰ ছাত্ৰীক তৎক্ষণাত বিতাৰণ কৰাৰ প্ৰতিশ্ৰুতি ডনাল্ড ট্ৰাম্পৰ নিউ জাৰ্চিত অনুষ্ঠিত এক সমাৱেশত ট্ৰাম্পে দিছে প্ৰতিশ্ৰুতি আমেৰিকাৰ শিক্ষানুষ্ঠানসমূহৰ নিৰ্বাচিত হলে ডনাল্ড ট্ৰাম্পে শিক্ষানুষ্ঠানত কাৰ্যকৰ অনুৰোধ কৰিব
পশ্চিম ইন্দোনেশিয়াৰ মাউণ্ট মাৰাপিত বানৰ সংহাৰী মূৰ্তি মৃত্যু ঘটিছে উল্লজন এতিয়া সন্ধানহীন মাউণ্ট মাৰাপি দ্বীপত হঠাৎ উগিৰণ হোৱাটা লাভাৰ পৰা বান প্ৰকোপে দেখা দিছে জনপহৰতিপূৰ্ণ দ্বীপটোত নাগালেণ্ডত আয়োজন কৰা পটেটো ফেষ্টিভেল নাগালেণ্ডৰ কোহিমা জিলাৰ জাখামাত আয়োজন কৰা হৈছে পটেটো ফেষ্টিভেলৰ জৈৱিক পদ্ধতিৰে উৎপাদিত আলু প্ৰদৰ্শন কৰা হৈছে মহোৎসৱত শিৱসাগৰ বেদবাৰী বালিবাট আৰু চেঙেলিবাৰী চাৰিআলিৰ সংযোগী কৰকাটনি পথৰ বিধ্বস্ত ৰূপ দেখুৱাইছো দীঘদিন ধৰি মেৰামতি নকৰাৰ ফলত বহুৰী হাতুৰী গাঁতৰ সৃষ্টি হোৱাত মৰণ ফান্দলৈ পৰিণত হৈছে পথটো শীঘ্ৰেই পথচোৱা পুনৰ নিৰ্মাণৰ দাবী তুলিছে স্থানীয় লোকসকলে করিমগঞ্জের লঙ্গাইনুর খহনিয়া কবলত ফকির বাজার অঞ্চলের গড়কাপ্তানি পথসুয়া পরিছে সদাবিষ্ট পথটো বিগত এটা বছরে খহনিয়া কবলত পৰি বিধ্বস্ত রূপ লৈছে অতি শীঘ্ৰে পথটোৰ মেরামতির দাবি জনাইছে স্থানীয় লোকে চাৰিদুৱাৰ কয়লাজুলি হৈ গাভৰু সংযোগী পথৰ ওপৰত নাই এখনো দলং যাৰ বাবে বিপদসংকুলভাৱে কয়লাজুলি হৈ নৈ পাৰ হ'বলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে কেইবা বছৰ পূৰ্বে নৈখনৰ বাঢ়নী পানীয়ে দলংখন উটুৱাই নিছিলে নৈখনৰ বুকুৱেদি অহা যোৱা কৰিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীয়েও শীঘ্ৰে নৈখনৰ ওপৰত চৰকাৰক এখন দলং নিৰ্মাণ কৰি দিবলৈ দাবী তুলিছে ওদালগুৰি জিলাৰ ভাৰভূটান সীমান্তৰ তেলিয়াপাৰা খ্ৰীষ্টানপাৰা আৰু হাতীগড়ৰ তীব্ৰ পানীৰ সংকট পানীৰ অভাৱৰ বাবে কঠীয়া সিঁচিব পৰা নাই কৃষকে এফালে অনাবৃষ্টি আনফালে নলী নাদৰ পানী বন্ধ হৈ ফলত অনিশ্চয়তাৰ মাজত দিন কটাবলগীয়া হৈছে এই পৰিয়ালসমূহে গোৱালপাৰা মৰণৈ কাৰীপাৰা মেণ্ডি আদি অঞ্চলত ভৰি পৰিছে কেইবাটাও অবৈধ ইটা ভাটাৰ উদ্যোগেৰে এইসমূহ অবৈধ ইটা ভাটাৰ বাবে দূষিত হৈ পৰিছে গোটেই পৰিৱেশ আৰু অবৈধ ইটা ভাটাসমূহৰ বিৰুদ্ধে জিলা প্ৰশাসনে কোনো ব্যৱস্থা নকৰাৰ অভিযোগ তুলিছে উদলি মুদলি ঢকুৱাখানাৰ মঙ্গুলি চাপৰি দেৱৰ ঐতিহাসিক ফাটবিহুৰ অন্তিমটো দিন আছিল আৰু অসমৰ প্ৰতিটো জনগোষ্ঠীৰ মিলনথলী হৈ পৰিল চাৰিগৰীয়া নৈৰ চাপৰি মঙ্গুলি চাপৰিত অক্ষুণ্ণ আছে এই ধৰণে শতিকা জোৰা পৰম্পৰা ঐতিহ্য গুৱাহাটী দীঘলী পুখুৰীৰ পাৰত দেওবাৰে সাংবাদিকসকলে আয়োজন কৰিলে মুকলি বিহু দীঘলী পুখুৰীৰ পাৰত আয়োজন কৰে মুকলি বিহুত ভাগ ল'লে সাংবাদিকসকলে বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হয় মুকলি বিহু আই আইটি গুৱাহাটীৰ ৰঙালী বিহুৰ পাৰ ভঙা উচা দেখা গ'ল বিহু উপলক্ষে আই আইটি গুৱাহাটীৰ উলিওৱা হয় বৰ্ণিল শোভাযাত্ৰা ৰঙালী বিহুৰ সমন্বয় যাত্ৰাত অংশগ্ৰহণ কৰিলে ভিন্ন জনগোষ্ঠীৰ লোকে আই আইটি গুৱাহাটীৰ বাইছ সংখ্যক ৰঙালী বিহু সমাহাৰ ঘটিল ভিন্ন কৃষ্টি সংস্কৃতিৰ অনুষ্ঠানত ঢেকীয়াজুলিৰ ৰূপজ্যোতি আঞ্চলিক ৰঙালী বিহুৱা দলৰ স্বৰ্ণ জয়ন্তী মহোৎসৱ আয়োজন কৰা হৈছে ঢেকীয়াজুলিৰ শ্বহীদ ময়দানত আয়োজন কৰা হৈছে স্বৰ্ণ জয়ন্তী মহোৎসৱ স্বৰ্ণ জয়ন্তী মহোৎসৱত ৰাজ্যৰ পঞ্চাছটা বিহুৱা দলে অসম ভিত্তিক মুকলি বিহু প্ৰতিযোগিতাত ভাগ লয় কুমাৰপাৰা পাচালিত মঞ্চৰ বহাগী উৎসৱৰ উদযাপন কৰা হ'ল এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ল উৎসৱভাগ আৰু অনুষ্ঠানত পতাকা উত্তোলন কৰিলে কটন কলেজৰ গণিত বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক ডঃ তাৰকেশ্বৰ চৌধুৰীয়ে চুবুৰী অৰুণাচল প্ৰদেশতো হেঁপাহৰ ৰঙালী বিহুটিৰ আনন্দ দেখা গ'ল অৰুণাচল বসবাস কৰা অসমীয়া লোকসকলে উলহ মালহেৰে উদযাপন কৰিলে বিহুটি নাহৰলগুণত কৃষ্টি কেন্দ্ৰ ৰঙালী বিহু সন্মিলনে পাতিলে বিহু বিশিষ্ট নাট্য অভিনেতা পৰিচালক মন্টু কমল বৰুৱাৰ মৃত্যু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত মৃত্যুৰে যুঁজি অৱশেষত শেষ নিশ্বাস ত্যাগ কৰিলে অভিনেতাগৰাকীয়ে বাৰ বছৰ পূৰ্বে এক পথ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈছিল ছাপন্ন বছৰ বয়সত ইহলীলা সম্বৰণ কৰে ধেমাজিৰ বোকামুখ মহৰী কেম্পত এক ইণ্টিগ্ৰেটেড পদ্ধতিৰে বিজ্ঞানসন্মতভাৱে গাহৰি মাংসৰ বৃহৎ উদ্যোগ স্থাপন কৰা হৈছে উদ্যোগটোৰ 2,510গৰাকী মহিলাক আনুষ্ঠানিক প্ৰশিক্ষণ প্ৰদান কৰাৰ লগতে পৰ্যায় অনুসৰি গাহৰি পোৱালি প্ৰদান কৰা হৈছে 2,510গৰাকী মহিলাই উৎপাদন কৰা গাহৰিখিনি চাৰ পিক প্ৰডিউচাৰ কোম্পানীয়ে পুনৰ ক্ৰয় কৰি সেয়া মাংসৰ লগতে শুকান গাহৰি মাংসৰ বিভিন্ন আচাৰ লগতে পৰ্ক মমো তৈয়াৰ কৰি বজাৰ বিক্ৰীৰ ব্যৱস্থা কৰিব আৰু এই কোম্পানীটোৰ লগত জড়িত মহিলাসকলে বছৰি লাভাংশও পাব আগন্তুক সময়ত ইতিমধ্যে সোৱণশিৰি পৰ্ক নামেৰে কেঁচা গাহৰি মাংস আৰু শুকান গাহৰি মাংস গোকামুখৰ বজাৰত উপলব্ধ হৈছে এন এইচ পি চিৰ চি এছ আৰৰ অধীনত আৰু এখন ফুডজৰ দ্বাৰা পৰিচালিত ধেমাজি লক্ষীমপুৰ আৰু অৰুণাচল প্ৰদেশৰ মহিলাসকলক সাঙুৰি গঢ় দিয়া হৈছে উদ্যোগটো মহানগৰীয়ে জাবৰ বুটলোৱাহক অভিযান চলোৱা কেইজনমান সচেতন লোকক দেখা গ'ল ব্যস্ত থকা কাৰ্যসূচীৰ মাজত মহানগৰবাসী ভৰলুৰ বাহিনী নদী আৰু নলা নৰ্দমাত জাবৰ নেপেলাবলৈকে আহ্বান কৰিলে এই অভিযান চলালে সচেতন নাগৰিকসকলে লগতে পলিথিন প্লাষ্টিক বৰ্জনৰো আহ্বান জনাইছে লোককেইজনে দেওবাৰে মহানগৰীৰ সচলস্থিত ষ্টুডিঅ' গ্ৰুম আপত জীৱন নদীৰ দৰিয়লি শীৰ্ষক এখন এই কাব্যগ্ৰন্থ উন্মোচন কৰা হয় প্ৰাক্তন শিক্ষয়িত্ৰী তথা কবি দিহিঙীয়া বকলিয়ালৰ ৰচিত এই গ্ৰন্থখন উন্মোচন কৰিলে কবি সাহিত্যিক তথা প্ৰাক্তন আৰক্ষী বিষয়া প্ৰফুল্ল বৰ্মনৰ লগতে বিশিষ্ট কবি সাহিত্যিক সমীৰ দাতিয়ে শিৱসাগৰ নেমুগুৰি ভাস্কৰ্য শিল্পী পংকজ ৰায়ডঙীয়াৰ অনুপম সৃষ্টিয়ে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ লগতে গ্ৰাহকৰ পংকজে পেলনীয়া কাঠৰ টুকুৰা কাঠৰ মুহা বাঁহৰ মুঢ়াৰে অসমীয়া সংস্কৃতিৰ সৈতে জড়িত বিভিন্ন সা সামগ্ৰী তৈয়াৰ কৰিছে বকৰ ত্ৰিলোচন সত্ৰৰ নতুন মণিকূট গৃহ উন্মোচন ঐতিহ্যমণ্ডিত চমৰীয়া সত্ৰ সত্ৰাধিকাৰ প্ৰভু নিগমানন্দ অধিকাৰীয়ে মাংগলিক অনুষ্ঠানেৰে মুকলি কৰিলে মণিকূট গৃহটো জৈৱিক পদ্ধতিৰে উৎপাদিত ফল শাক পাচলি কল টেঙা বিক্ৰী কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দেখুৱাইছে কৃষক শৰৎ চন্দ্ৰ চমুৱাই সহস্ৰ বিপ্লৱৰ লগত জড়িত থকা শৰৎ চন্দ্ৰ চমুৱাই এতিয়া বৃহত্তৰ পুৰণি গুদাম অঞ্চলৰ ভিতৰতে এগৰাকী আদৰ্শ কৃষক হিচাপে স্বীকৃতি লাভ কৰিছে
আর্থিক দিনতার মাজতো হদ্যকুকিত উচ্চতম মাধ্যমিক পৰীক্ষাৰ ফলাফল কলা হাখা দজলি উঠিছে কুকি বৰা তেজপুৰ ইনস্পায়াৰ একাডেমিৰ পৰা হুকিয়াতিৰ উত্তীৰ্ণ হোৱা কুকি আটাইকেইটা বিষয়তে লেটাৰ মাৰ্ক হ'ল 92.08 নম্বৰ পাবলৈ সক্ষম হৈছে হৰপবান্ধ পৰ বৰকটকীৰ সহধৰ্মিনী কৃষ্ণা কলিতা অহাব ধৰাত পাকৈ দেৱৰে কৃষ্ণা কলিতাই বিহগুৰি কলিতা গাঁও নিজ ঘৰৰ বাৰী চুকত এডাল মছুৱাগম হাব ধৰি সুৰক্ষিতভাৱে মুকলি কৰি দিলে গুৱাহাটীত সিংগাপুৰৰ বিশেষজ্ঞ চিকিৎসক ডাক্তৰ লাইবা ইছুং মানসিক উদ্বেগৰ বাবে হৃদযন্ত্ৰৰ যকৃতৰ বিভিন্ন সমস্যা সৃষ্টি হোৱা বা বিকল হোৱাৰ দৰে কথা প্ৰকাশ কৰিছে চিকিৎসকজনে লগতে ভাৰততকৈ কম মূল্যত সিংগাপুৰৰ মাউণ্ট এলিজাবেথ চিকিৎসালয়ত এই ৰোগৰ চিকিৎসা সম্ভৱ বুলি মন্তব্য কৰে লক্ষীমপুৰৰ ত্ৰয়োদশ বাৰ্ষিক কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱত কণ্ঠশিল্পী জুবিন গাৰ্গৰ সংগীতানুষ্ঠান জনপ্ৰিয় শিল্পীগৰাকী সুমধুৰ সংগীতেৰে উপভোগ সকলোকে মন্ত্ৰমুগ্ধ কৰিলে ইউটিউবাৰ দীপজ্যোতি ডেকাৰ আক্ৰমণকাৰীক আটক কৰা হৈছে মঙ্গলদৈ দীপজ্যোতি ডেকাক প্ৰহাৰ কৰা ঘটনাত জড়িত অভিযোগ ধনমণি ডেকা নামৰ লোকজনৰ বিৰুদ্ধে অসম অৰুণাচল সীমান্তৰ হেলেমৰ পৰা আটক কৰিছে ধনমণিক দীপজ্যোতি আক্ৰমণৰ কথা স্বীকাৰ কৰিছে ধনমণি ডেকাৰ স্বীকাৰোক্তি অনুসৰি মঙ্গলদৈ গাঁওবুঢ়া পাৰাৰ এখন ধাবাত প্ৰথমে দীপজ্যোতি ডেকাই ধনমণিৰ ভিডিঅ' কৰাক লৈ কাজিয়া সূত্ৰপাত ঘটিছিলে ধনমণি গুৰিয়াইছিলে এই ধৰণৰ কথা পিছে ধনমণিয়ে নিজক বচাবৰ বাবে হাতত থকা বটলেৰে দীপজ্যোতিক প্ৰহাৰ কৰা বুলি অভিযোগ 14 মে'ত মনোনয়ন পত্ৰ দাখিল কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বাৰাণসী লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰূপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দাখিল কৰিব মনোনয়ন দিনৰ 11:30 মনোনয়ন দাখিল কৰিব দেওবাৰে মাতৃ দিৱসৰ উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ বিশেষ উপহাৰ আগবঢ়ালে উপস্থিত জনসভাত থকা মোদীৰ অনুৰাগীয়ে পশ্চিমবংগৰ হুগলীত অনুষ্ঠিত ৰাজহুৱা সভাত মাতৃ প্ৰয়াত হীৰাবেন মোদীৰ সৈতে একেলগে থকা এখনি ছবি উপহাৰ হিচাপে প্ৰধানমন্ত্ৰীলৈ আগবঢ়ায় দিল্লীত আপৰ বিধায়কৰ সৈতে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বৈঠক বহি জেলৰ পৰা মুকলি হোৱাৰ পিছতে বিধায়কসকলৰ সৈতে দেওবাৰে কেজৰিৱালে প্ৰথমখন বৈঠকত বহে আৰু এই বৈঠকত দিল্লীৰ লোকসভা নিৰ্বাচনক লৈ কিছু আলোচনা কৰা হয় লোকসভা নিৰ্বাচনৰ সময়তে তেলেংগানাৰ খামামৰ গধু থাণ্ডাত 99.94 লাখ টকা উদ্ধাৰ কৰা হৈছে আৰক্ষীয়ে জব্দ কৰা টকাখিনি তদন্ত কৰি আছে নিৰ্বাচনী গোটেই প্ৰক্ৰিয়া চলি থকাৰ সময়তে কোনে ক'ৰ পৰা টকাখিনি আনিলে বৃহৎ পৰিমাণৰ ধন তাকে লৈ অনুসন্ধান অব্যাহত আছে তিহাৰ জেলৰ পৰা ওলাই শনিবাৰৰ পৰা নিৰ্বাচনী প্ৰচাৰ নামিছে দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল 25 মে'ত দিল্লীৰ 7টা লোকসভা সমষ্টিত নিৰ্বাচন আছে ওড়িশাৰ সম্বলপুৰৰ নিৰ্বাচনী ঘৰৰ মাজতে লন বল খেলিলে কেন্দ্ৰীয় মন্ত্ৰী তথা সম্বলপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ধৰ্মেন্দ্ৰ প্ৰধানে লন বল খেলুৱৈসকলৰ সৈতে মত বিনিময় কৰাৰ লগতে প্ৰাৰ্থীগৰাকী নিজেও খেল উপভোগ কৰিলে দিল্লী মুম্বাই এক্সপ্ৰেছৱেত ভয়াৱহ দুৰ্ঘটনা এখন দ্ৰুতবেগী বাহনে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনা পতিত হয় ৰাজধানীৰ দোচাত সংঘটিত দুৰ্ঘটনা একেটা পৰিয়ালৰে 3গৰাকী লোকৰ মৃত্যু ঘটিছে 29 বাৰকৈ মাউণ্ট এভাৰেষ্ট আৰোহণ কৰি অভিলেখ ৰচিছে কামি ৰীতা শ্বেৰ্পাই নিজৰ অভিলেখ ভংগ কৰিছে নেপালৰ 54-বছৰীয়া পৰ্বতাৰোহী কামি ৰীতা শ্বেৰ্পাই দেওবাৰে পুৱা 9:25 এই অভিলেখ ভংগ কৰিলে পৰ্বতাৰোহীগৰাকীয়ে দক্ষিণৰ ছুপাৰষ্টাৰ আলু অৰ্জুনৰ বিৰুদ্ধে আইনী ব্যৱস্থা নিৰ্বাচনী আচৰণ বিধি উলংঘাৰ অভিযোগত গোচৰ ৰুজু অভিনেতাজনৰ বিৰুদ্ধে অন্ধ্ৰপ্ৰদেশৰ নন্দিয়ালাত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়তে নিৰ্বাচনী বিধি উলংঘা কৰাৰ অভিযোগ অভিনেতাগৰাকীৰ বিৰুদ্ধে